হাই ফ্ৰেণ্ডছ, মই লোহিত। মই ইউটিউব চেনেল নেচাৰ এণ্ড গাৰ্ডেনিঙত আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। এয়া চাওক, আজি আপোনালোকক মই দেখুৱাইছোঁ কেটেলিয়া অৰ্কিড আপোনালোকে কেনেকৈ মাউণ্ট কৰিব কাঠৰ টুকুৰাত হওক বা এনেকুৱা ফান ব্লকত। এইটো চাওক, মই এইটো আগৰ আছে, আপোনালোকক মই বহুত দিন ধৰি দেখুৱাই আছোঁ যে মাউণ্ট কৰিলে ভাল হয়, কিন্তু আজি আপোনালোকে মই হাতে মানে কেনেকৈ কৰোঁ সেইটো আপোনালোকক প্ৰেক্টিকেলি দেখুৱাই দিম। এয়া চাওক, বহুত ধুনীয়া হৈ আছে গছজোপা। মই আগতে লগাই আহিছোঁ, যোৱা বছৰ লগাইছিলোঁ। এইটো ফান ব্লক আছে, যিহেতু এইটো কাঠৰ টুকুৰা আছে, মই আজি ফান ব্লকত লগাই চাওঁ। আৰু ইয়াত আপোনালোকক আৰু এটা কথা কওঁ, যদি আপোনালোকৰ মছ নাই এনেকুৱা, এইবিলাক হৈছে স্পেকনাম মছ। এইবিলাক স্পেকনাম মছৰ দাম একচুৱেলি বহুত বেছি হয়, মোটামুটি 400 টকামানত আপোনাৰ 250 গ্ৰামত 400 টকামান হয়। হয়তো কমতো পাব পাৰে, কমত পালেও ভাল মছ নাপাব। গতিকে আপোনালোকৰ যদি নাই, সিমান টকা খৰচ কৰিব নালাগে। 400 টকামানত আপোনালোকে প্ৰায় এটা অৰ্কিডে কিনিব পাৰিব। তাতকৈ আপোনালোকে এনেকুৱা যেনেকুৱা নাৰিকলৰ বাকলি আছে, নাৰিকলৰ বাকলিৰ পৰা এইবিলাক ফাইবাৰবিলাক এনেকৈ বাহিৰ কৰিব পাৰে। এইবিলাক উলিয়াই এনেকৈ এইবিলাকে মছৰ কাম কৰিব, মইষ্ট কৰি ৰাখিব একচুৱেলি। এইবিলাক এনেকৈ দি আপোনালোকে লগাই দিব পাৰে। প্ৰথমতে আপোনালোক দেখুৱাই, মই এইটো আঁতৰাই দিওঁ। মোৰ কিন্তু ভাল হোৱা নাই, আৰু বিশেষকৈ এইটো আপোনালোকে সেইবিলাক মানুহে কৰা ভাল যিবিলাকে অৰ্কিডৰ বিষয়ে বৰ এটা নাজানে। কিন্তু জানিলেও মোৰ মতে অৰ্কিড এনেকৈ বা আজি যিহেতু সময় নাথাকে বাৰু অৰ্কিড এনেকৈ চাবলৈ। আৰু নাৰিকলৰ বাকলি কি হয়, বহুত বিহীন থাকিলে বেয়া হৈ যায় এনেকুৱা টাবত দিলে। গতিকে আপোনালোকে এনেকৈ ইয়াৰ পৰা আঁতৰাই দি, চব মই আঁতৰাই দিছোঁ। ইয়াৰ পৰা আঁতৰাই দি এইবিলাক দেখুৱালোৱে। আৰু এনেকুৱা আপোনালোকে জিআইটাৰ কিনিব পাৰে। এইবিলাক কিনিলে বৰ বেছি দাম নপৰে, 100 টকা 120 টকামান কেজি পাৰ কেজি। আধা কিলোমান ল'লে হৈ যাব আপোনালোকৰ অৰ্কিডবিলাক হেং কৰিবৰ কাৰণে। এইবিলাক এনেকৈ ল'ব ধুনীয়াকৈ মিহি মিহি কৰি এইবিলাক এনেকৈ দি তলত এনেকৈ দি, কিন্তু এনেকুৱা কাম নকৰিব আপোনালোকে। এইটো এনেকৈ দি ইয়াৰ ওপৰত নিদিব, আপোনালোকে যিমান পাৰে এনেকৈ তলত দি দিব। যিহেতু ইয়াৰ অৰ্কিডৰ মানে গুৰি সকলো সময়তে অ'পেনত থাকিব লাগে, সেইটো কাৰণে আপোনালোকে এনেকৈ পৰাপক্ষত পাৰি, যদি আপোনালোকে পাৰে ফাংগিচাইড পানীত মোটামুটি 5-10 মিনিটমান পানীত তিয়াই ল'ব। যিহেতু মোৰ সিমান সময় নাই, বা মই একচুৱেলি পাহৰি গ'লোঁ, সেইটো কাৰণে আপোনালোক দেখুৱাব পাহৰি গ'লোঁ, সেইটো কাৰণে মই ফাংগিচাইড লোৱা নহ'ল। কিন্তু আপোনালোকে পাৰিলে লৈ ল'ব ফাংগিচাইড। কিন্তু ফাংগিচাইড লৈ ল'ব লাগিব তেনেকুৱা নহয়, আপোনালোকে যদি নাই তেনেকৈ লগাই দিব পাৰে। এইটো মই এটা লগাইছোঁ, এইটো কাঠৰ টুকুৰা লগাইছোঁ। এয়া চাওক, এইটো মই এনেকৈ লগাই দিছোঁ। মই এতিয়া এইটো লগাইছোঁ। এনেকুৱা সূতা আপোনালোকে কিনিব পাৰে, বিশেষকৈ হাৰ্ডৱেৰ দোকানতো কিনিব পাৰিব। নহ'লে আপোনালোকে যেনেকুৱা য'ত মুচিবিলাক থাকে, বিশেষকৈ জোতা চিলাই কৰে, জোতা চেণ্ডেল চিলাই কৰে, সিহঁতৰ দোকানতো পাব পাৰে। এনেকুৱা এইবিলাক সূতা দি জোতা চেণ্ডেল চিলাই কৰে। নহ'লে আপোনালোকে যেনেকুৱা আমাৰ অসমত এভেইলেবল সেইটো বোৱা সূতা, সেইটোও আপোনালোকে ল'ব পাৰে, সেইবিলাক সূতা। গতিকে মই এইবিলাক এতিয়া এনেকৈ বান্ধি দি দিছোঁ। চাওক, এনেকৈ যিমান পাৰে টাইটকৈ বান্ধি দিলে হৈ যাব। আৰু বিশেষ এনেকুৱা একো ইয়াৰ নাই কাম। আৰু ইয়াৰ বিষয়ে যদি কেয়াৰৰ বিষয়ে কোৱা, তেতিয়াহ'লে আপোনালোকে ইয়াত দৈনিক পানী দিলেই হ'ল। ৰাতিপুৱা এবাৰ, আবেলি এবাৰ দিব পাৰে, নহ'লে অকল আবেলি এবাৰ, সন্ধিয়াকৈ এবাৰ দি দিলেই হ'ল আপোনালোকে পানী। বা আপোনালোকে এনেকুৱা যিকোনো গামলা বা চৰিয়াত থৈ পানী আপোনালোকে এনেকৈ 5 মিনিটমান তিয়াই থ'ব পাৰে। নহ'লে আপোনালোকে মগ বা যিকোনো যেনেকুৱা আমাৰ জাৰ আছে, জাৰেৰে আপোনালোকে ঢালি দিব পাৰে পানী। তেনেকৈ দি দিলে হৈ যায়। আৰু বহুত বেছি ৰ'দ পোৱা ঠাইত নাৰাখিব, যিহেতু ৰ'দ এতিয়া হেলনিভাৱে পৰি আছে। এইটো এনেকৈ গৈ য'ত অৰ্কিড ৰাখে তাত এনেকৈ হেঙিং কৰি দি দিব পাৰে। এনেকৈ হেঙিং কৰি থৈ দিলেই হ'ল। আজিলৈ ইমানেই। যদি ভিডিঅ' ভাল পালে তেতিয়াহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব, লগতে বেল আইকনটো দবাই দিব।